বিগত 12টা দিনে সন্ধানহীন মৰাণৰ সুনীল মুণ্ডা নামৰ যুৱকজন AMCHত আত্মীয়ক ৰখিবলৈ আহিছিল যুৱকজন 4 ফেব্ৰুৱাৰী পুৱতি নিশাৰ পৰা হঠাতে সন্ধানহীন হৈ পৰে যুৱকজন ডিব্ৰুগড়ৰ AMCHত প্ৰসূতি ৰখি হবলৈ গৈ 12 দিনে সন্ধানহীন মৰাণৰ যুৱক সুনীল মুণ্ডা নামৰ 37 বছৰীয়া যুৱকজনে 28 ফেব্ৰুৱাৰীত খুৰাকৰ পৰিয়ালৰ ভাতৃ আৰু বৌয়েকৰ সৈতে AMCHলৈ গৈছিল বৌয়েকক প্ৰসূতি বিভাগত ভৰ্তি কৰোৱাৰ পিছত ভাতৃৰ সৈতে মেডিকেলৰ চৌহদত দিন কটাইছিল সুনীল মুণ্ডাই কিন্তু 4 ফেব্ৰুৱাৰীৰ পুৱতি নিশাৰ পৰা হঠাৎ সন্ধানহীন হৈ পৰে যুৱকজন ভাতৃয়ে বৰবাৰী আৰক্ষী চকীত যুৱকজন সন্ধানহীন হোৱা বুলি লিখিতভাৱে অৱগত কৰিছিল যদিও আজিও সন্ধান নাই যুৱকজনৰ যাৰ বাবে চিন্তিত হৈ পৰিছে পৰিয়ালটো 4 তাৰিখৰ পৰা সন্ধানহীন হৈ থকাত আমি বহুত মিটেৰিয়ালি আৰু জাতি কুটুমত আমি সম্পৰ্ক কৰিলোঁ কিন্তু আজিলৈকে সময়টো আমি নাপালোঁ ইফালে অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা ৰোগীৰ ৰখি অথবা ৰোগীৰ আত্মীয় সন্ধানহীন হোৱা ঘটনা এয়াই প্ৰথম নহয় পূৰ্বেও এনে কেইবাটাও ঘটনা সংঘটিত হৈছে শেহতীয়াকৈ সুনীল মুণ্ডা সন্ধানহীন হোৱা ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে পৰিয়ালটো মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডুবাইত